পরিবর্তন শব্দ তো শুনি বলে ভাব, কিন্তু কিমান হহুৱাব পাৰো নাজানো, কিন্তু এবাৰ মই ভয় খুৱাম সকলোকে। প্ৰথমবাৰৰ বাবে ভিলেন হ'ব গৈ আছো। থাপাৰ থাপাৰ পৰে। আমি য'ত শ্বুট কৰি আছিলোঁ, আমি তেজপুৰত শ্বুট কৰি আছিলোঁ, তেজপুৰৰ ওচৰতে আমি য'ত শ্বুটিং কৰি আছিলোঁ তাৰ ওচৰতে এখন গাৰ্লছ হোষ্টেল আছিলে। 14 নম্বৰ চবা চিঞৰালোঁ মই, আগতে 3 বাৰ চবা। তো চবাৰ চাবই লাগিব কাঞ্চনজংঘা। আৰু তাতকৈ ডাঙৰ কথা, মই 5টা গানত অভিনয় কৰিছোঁ চিনেমাখনত, চিন্তুলাই 3টা গানত, কাৰণ তোমালোকৰ ওচৰে পাজৰে কোনো চিনেমা হল নাই। তোমালোকে হয় তেজপুৰত চাবলৈ যাব লাগিব, নহয় তোমালোকে লখিমপুৰত চাবলৈ যাব লাগিব। তেজপুৰ বেছি ওচৰ হ'ব, তেজপুৰ ওচৰ হ'ব। কিন্তু জুবিনদাই কথা পাতিব, জুবিনদাই কথা পাতি আছে, কাৰণ বিশ্বনাথ চাৰিআলি এটা হল আছিলে, হলটো বন্ধ হৈ গৈছিলে, সেইটো কৰি দেখুৱাই গৈছে। যিটো নকৰোঁ সেইটো নকৰে, যিটো নকৰা কথাটো নকয়ে, যিটো কৰে বুলি কয় সেইটো কৰিবই। চ' সেইটো কাৰণে এই সময়লৈকে ওপৰলৈ চোৱা, ওপৰত কি আছে, ওপৰত কি আছে, ওপৰত কি আছে, ওপৰত কি আছে, তলত কি আছে, তাৰ মাজৰ গোটেই ভিডিঅ'বিলাক এডিট কৰি পেলাই জুবিন গাৰ্গে নিজৰ পেজৰ পৰা আহিব প্ৰত্যেকদিনাখনে তেওঁৰ পেজত আপলোড কৰিব। গতিকে গোটেই লাইভ এটা পালে কিনো পালা কিনো নাপালা কৰিবা। আৰু মই ইচ্ছা কৰি পেলাই আজি এতিয়া মনত পৰিছে যে 6 তাৰিখে ৰিলিজ হোৱাৰ পাছতেই ইমিডিয়েটলি কোনোবাই যদি এখন চিনেমা পাইৰেচি কৰে, ইউটিউব আপলোড কৰে, ইমিডিয়েটলি আমাক খবৰ কৰি যায়। ফাৰি ৰ
কমলাকান্ত ভট্টাচার্য ঠিক তো